স্যার আপনাক এই কথা একটা কথা সুধু এই আমাৰ আমি গুৰুচৰিত কথা আমি কথাখিনি পালো বাৰু তাত আমাৰ বিভিন্ন তথ্য আছে এতিয়া আহোম আহোমসকলৰ যিটো তেওঁলোকৰ যিটো পাঁচশ বছৰ যিটো শাসনকাল এই শাসনকাল চোৱাত ধৰি লওক তেওঁলোকে যেতিয়া হিন্দু ধৰ্ম গ্ৰহণ কৰিলে তেতিয়া নিশ্চয় তেওঁলোকে ধৰি লওক উত্তৰ তেওঁলোকৰ বিভিন্ন ঠাইৰ পৰা ভাৰতৰ বেলেগ অঞ্চলৰ পৰা যিহেতু মোগলৰ কেইবাটাও আক্ৰমণ হৈছিলে গতিকে উত্তৰ ভাৰতৰ লগত অসমৰ এটা মানে ৰাজনৈতিক ফালৰ পৰাই হওক এটা সম্পৰ্ক এটা হৈছিলে গতিকে সেই আহোমৰ দিনত কোনোবা এনেকুৱা কোনোবা ৰজা আছিল নেকি যাৰ ধৰি লওক যিখন আহোম ৰজাৰ বুৰঞ্জী পুথি ধৰি লওক বিভিন্ন ৰাজকীয় ঘটনা বুলি আপুনি কথাটো অলপ আগতে ক'লে এই বিভিন্ন ৰাজকীয় ঘটনাত এনেকুৱা ধৰণৰ ফাকু উৎসৱ কোনোবা আহোম ৰজাজনে অলপ বিশেষভাৱে তেওঁ উদযাপন কৰিছিল নেকি খুব ৰং ৰহস্যৰে বা খুব পৰম উৎসাহেৰে এনেকুৱা কোনোবা আহোম ৰজা আছে নেকি যে তেতিয়া আমাৰ মানে কি হ'ব তেতিয়া শ্বহীদ পুথিৰ সময়ৰ যিখন সমাজ সেই সমাজত আপুনি ফাকু উৎসৱৰ যিটো উদযাপনৰ যিটো আমি পাওঁ সেই বস্তুটো ধৰি লওক আহোমৰ দিনত কাৰণ দুখন সমাজ এখন ধৰি লওক বৈষ্ণৱ হেৰি বিশ্বাসী আৰু এখন ধৰি লওক এখন ৰাজসিক চিন্তাধাৰা আৰু তাত ধৰি লওক বিভিন্ন অন্য বিভিন্ন কাম কাজো হয় ধৰি লওক গতিকে এই যিটো ৰাজকীয় ৰাজকীয়ভাৱে ফাকুৱা উদযাপিত যেনেকে হৈছিলে তাৰ কিবা তথ্য থকা কিবা কিতাপ আছে নেকি বা কোনোবা ৰজাৰ সেই সময়ত দুখনমান নাটক ৰচনা হৈছিলে ফাকু যাত্ৰা ইত্যাদি কৰি সেইবিলাকত হয়তো অলপ উল্লেখ থাকিব পাৰে কিন্তু ঘটনা হৈছে কি সেই গ্ৰন্থবিলাক এতিয়ালৈকে ছপা হৈ ওলোৱা নাই পুৰণি সাঁচিপতীয়া পুথিবিলাক প্ৰস্তুত কৰোঁতে সেইবিলাক হেঙুল হাইতালেৰে বলোৱা হৈছিলে গতিকে ৰং বা সৌন্দৰ্য চৰ্চাৰ ক্ষেত্ৰত বা সাঁচিপাত সংৰক্ষণৰ ক্ষেত্ৰত সেই সময়ত নিশ্চয় মানে এটা ধাৰণা প্ৰাকৃতিক যেনেকে কুচিয়া তেজ পুৰৈ ৰং তাৰপিছত তেহেৰাজ এঙাৰ ইত্যাদি ধৰণৰ গৰুৰ জামুৰ ছাল এইবিলাক একত্ৰিত কৰি পগাই পেলাই প্ৰস্তুত কৰিছিল আৰু সেইটো ইমানেই দীৰ্ঘস্থায়ী আছিলে যে শ শ বছৰৰ পিছতো সি মানে নষ্ট নোহোৱাকৈ থাকি যায় বৰ্তমানে আমাৰ যিবিলাক কেমিকেলৰ চিয়াহী প্ৰস্তুত কৰিছে সেইবিলাক সেইবিলাকৰ ইমান লংগেটিভিটি নাই আজিকালি সেই চিয়াহীটো আপুনি চাব কাপোৰ ধোৱা চাবোনেদি হেৰি কৰিলেও চিয়াহীটো আঁতৰি যায় কিন্তু আগতে নেৰাইছিলে আগতে সেই চিয়াহী ৰং আৰু এবাৰ জিলাগি লাগিলে আৰু গতিকে সেইকাৰণে মানে ধৰি লওক আজিকালি ধৰি লওক বস্তু নতুন বস্তু বহুতখিনি প্ৰচলন আৰম্ভ হৈছে গতিকে ৰং বহুত প্ৰচলন আৰম্ভ হৈছে কিন্তু ধৰি লওক তাৰ সেই দীৰ্ঘস্থায়িত্বটো নাই কিন্তু যোনখিনি ৰং অপকাৰী সেইখিনি কিন্তু দীৰ্ঘস্থায়িত্বটো আছে অপকাৰী ৰঙত মানে এডিচনেল কেমিকেল দিছে যেনেধৰণে এতিয়া আমাৰ খাদ্যবিলাকত যেনেকে কেমিকেল দি বহুত দিন মানে নষ্ট নোহোৱাকৈ চিকমিকে থকাকে ৰখা হয় ঠিক তেনেকে কমাৰ্চিয়েলি এভাৰলাষ্টিং কৰিবৰ কাৰণে কিছুমান শক্তিশালী দৰৱ তাত নিয়োজিত কৰা হৈছে গতিকে এতিয়া মানে আপোনাৰ যিটো ব্যৱসায়িক চিন্তাধাৰাৰ দ্বাৰা মানে বহুতখিনি আমাৰ গোটেই সমাজ জীৱন আৰু আমাৰ যিটো উপভোগ আনন্দ উপভোগৰ বহুত আহিলাকো মানে বৰ বেয়া ধৰণে গ্ৰাস কৰি লৈছে অতিপাত এই যিটো বেছি গ্ৰাস কৰিলে গতিকে আমাৰ ফাকুৱাৰ এই যিটো ৰং সেই ৰংটো মানে আজিকালি অৱশ্যে এটা কথা দেই এতিয়া নতুনকৈ কিন্তু মানুহ আয়ুৰ্বেদে হওক বা আমাৰ যিটো ঔষধি গুণযুক্ত গছ গছনিৰ প্ৰতি হওক মানুহৰ সেই আদৰটো আকৌ বাঢ়ি গৈছে আকৌ ধৰি লওক ন ন গৱেষণাও হৈছে গতিকে আজিকালি আমি যিটো হাৰ্বেল প্ৰডাক্টছ বুলি যিটো আজিকালি খুব আৰু আজিকালি মানুহে হয়তো বেছিভাগ মানুহে সজাগ সচেতন হৈছে অৱশ্যে দেই ৰং কিনা ফাকুৱাৰ সময়ত ৰং কিনা মেলাত গতিকে সকলোৱে হাৰ্বেল প্ৰডাক্টছ বিচাৰিয়ে যায় আৰু কিছুমান ভাল উপকাৰী ৰঙো পায় অৱশ্যে তাৰ অৱশ্যে মূল্যটো অলপ বেছি হ'লেও কিন্তু ভাল বস্তুবোৰ ভাল মানুহে সেইটো ব্যৱহাৰো কৰে গতিকে এতিয়া তাৰমানে কি এতিয়া ধৰি লওক আমাৰ যিবিলাক এতিয়া এণ্টাৰপ্ৰেনাৰ আছে তেওঁলোকে যদি নিজা উদ্ভাৱনৰ যোগেদি নতুন প্ৰডাক্ট এটা সৃষ্টি কৰিব বিচাৰে
তেতিয়া হলে আমাৰ ডে টু ডে এক্সপেৰিয়েন্সৰ পৰা কিছু বস্তু তেওঁলোকে উৎপাদন কৰি লয় আমাৰ দৈনন্দিন জীৱনত আৰু ধৰক এটা কথা আমাৰ যেটো গ্ৰাম্য জীৱন গ্ৰাম্য জীৱনত আমাৰ বহুত বস্তু এতিয়া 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 কথা কোৱা আজি পৰা 50 বছৰ 60 70 বছৰ আগৰ কথা এতিয়া এই ৰং কিছুমান ধৰি লওক আৰু মূৰত ঘঁহা ৰঙেই হওক অন্য কিবা ৰঙেই হওক যেটুকাৰ যেটুকাটোতো আৰু আপুনি কোনোদিনেই আপোনাৰ যেটুকাৰ যিটো ৰং ৰঙৰ যেটুকা ৰঙৰ কথাটো কোনোদিনেই আপুনি আৰু হেৰি কৰিব নোৱাৰে এইটোতো থাকিবই আৰু যেটুকা ৰঙৰ নিচিনা আৰু মানে আৰু সেইটো ঔষধি গুণ যিমান যিমানে যিমানে পুৰণি হৈ যায় হয় ডাকটো বাঢ়ি যায় তাত এটা চাইৰি আছে মেহেন্দি কা ৰং বহ জাতি হয় ডাক লগ্নে কে বাদ তোমাৰ ইয়াত বহ জাতি হয় দূৰ জানে কে বাদ গতিকে এই বস্তুটো ফাকল ছবৰ মানে চাইৰিটো মানে মানুহখিনি নিচে ভাল পাব গতিকে ৰংটো যিমানে লাগিব যিমানে থাকিব সেইটো মানে স্মৃতি দিয়ে থাকিব মনত তাকিয়ে থাকিব গতিকে সেই ভাবক সেই তেতিয়া এই মানে চাইৰি এই চাইৰিটোতে মানে কি ধৰি লওক ৰং গতিকে এই ৰংটো মানে কি মেহেন্দি মেহেন্দিটো আপোনাৰ আমাৰ যিটো জেতুকা এইটো প্ৰাকৃতিক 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 উৎপাদিত বস্তু গতিকে এই প্ৰাকৃতিক বস্তুবোৰক লৈ আমাৰ তাহানিতে ইমান ৰচনা হৈছিলে আনকি আমাৰ যিখন কীৰ্তনৰ যিটো এই ঘনচা কীৰ্তন হয় এই যে ৰজা পিছত যোগ হোৱা তাৰমানে কৃষ্ণ হেৰিয়ালৈ যায় তেওঁ কোন ৰজা আছিল ইন্দ্ৰদ্যুম্ন হেৰিয়াৰ সেই ঠাইৰে দ্বাৰকাৰ আশে পাশে মধ্য ভাৰতৰ ৰজা আছিলে তেওঁৰ একজেক্ট প্লেচটো মই পাহৰিছোঁ তাৰমানে ঘনুচাৰ ঘৰলৈ মানে হেৰি গুচি যায় কৃষ্ণ গুচি যায় গতিকে লক্ষ্মীৰ ঠেহ লাগে আৰু লক্ষ্মীয়ে ভাবি আছিলে তেওঁ ধুনীয়া কিন্তু ঘনুচা আচলতে তেওঁতকৈ ধুনীয়া তেওঁ যেতিয়া সেইটো বুজি পালে তেতিয়া তেওঁৰ মানে ঠেহটো ভাগি যায় অভিমানতা সেইকাৰণে কৈছে হেৰি ঘনুচা বাৰীলৈ ওলাল প্ৰভুদেৱ লক্ষ্মীয়ে গলতে এৰি লক্ষ্মীয়াই ঘৰতে কিনো দুখে পালা কিয় হোৱা ঘনুচা বাৰী কিয় যোৱা ঘনুচা বাৰী ঘনুচা বাৰীলৈ নাযাবা প্ৰভু মোৰ বাটত পাবা বহু দুখ বৃন্দাবনতে থাকিবা প্ৰভুদেৱ চাই থাকিম চান্দমুখ ঘনুচা বাৰীলৈ নাযাবা প্ৰভুদেৱ লক্ষ্মীয়াই ঘৰতে থাকা দধি দুগ্ধ চিৰা পিঠা প্ৰমাণ যত লাগে মানে খাবা এই দধি দুগ্ধ চিৰাটো আমাৰ অসমৰ পৰা আহিছে সিহঁতে এইটো খোৱাই নে নোখোৱাই এতিয়া আমিতো নাজানো মানে মথুৰা বৃন্দাবনৰ ক্ষেত্ৰত কিন্তু আমাৰ লোককবিয়ে মানে কৃষ্ণকো মানে ঘুনুচা যে ধুনীয়া সেইটো কথা কৈছে ঘুনুচাৰ সমান মোৰ প্ৰভু গুণ নাই এৰিলে ক যাদৱে মোক কুলক্ষিণী পায় গতিকে সেই যিটো সংজ্ঞা সন্দেহ লক্ষ্মীৰ হৈছে সাধাৰণ নাৰীৰ ক্ষেত্ৰত হোৱাটো বেলেগ কথা লক্ষ্মীৰ ক্ষেত্ৰত হোৱাটো বেলেগ কথা গতিকে তেওঁক সাধাৰণ নাৰী পৰ্যায়লৈ লৈ গৈছিল মানে ঈৰ্ষা নাৰী সুলভ সেইটো দেখুৱাইছে তাৰপিছত আকৌ ঘুনুচাৰ ঘৰৰ পৰা যেতিয়া ঘূৰি আহিছে তেতিয়া মানে মানে চিন্তাবিলাকৰ পৰিৱৰ্তন হয় কৃষ্ণৰ কথাকে ভাবোঁতে চিন্তোতে সাদিন হাতে ৰাতি যায় আহে নাহে বুলি বাট চাই আছিলে পালেহি কৃষ্ণ গোসাঁই তাৰমানে তাত এসপ্তাহ থাকে ইয়াৰ দ্বাৰা যিটো বুজা গ'ল গতিকে আপোনাৰ এই এই যে আপোনাৰ যে ঠাই বিশেষে যে আপোনাৰ যে এসপ্তাহ সেইকাৰণে তেওঁলোকে দীঘদিন পালন কৰে আচলতে কথাটো সেইটো তাৰমানে সেই ঘুনুচাৰ ঘৰত থকা সময়তে মানে তেওঁলোকে বৃন্দাবনতে বোধহয় মথুৰা নে বৃন্দাবনত ক'ৰবাত আমি দেখিছিলো টিভি দূৰদৰ্শনত অনুষ্ঠান এটা দেখুৱাইছিলো এই লাঠি লৈ লৈ মতা মানুহ মাইকী মানুহৰ মাজত মানে স্ত্ৰী পুৰুষসকলে এটা মানে যাদৱ বংশৰ কিন্তু ইন্দ্ৰদ্যুম্ন যাদৱ বংশৰ নহয় তেওঁলোকে হয়তো নিজ বংশৰ হ'ব পাৰে সেইকাৰণে জাতকুল যোৱা বুলি কৈছে চাবা সোণৰ সিংহদ্বাৰ মৰাগৈ গোপিনী যাদৱক নিদিবা ঠাই
ঘনুচাবাড়িতে সাত দিন থাকিলে জানাবৰ জাত কোন নাই সেইটো কথাই কৈছে গোসাঁই গৈছিল ঘনুচাবাড়ীলৈ সাত দিন সাত ৰাতি হল আজি লক্ষ্মী আই সোমাব নিদিলে পদূলি মূৰতে হল কৃষ্ণ দুৱাৰমুখতে বন্ধ কৰি থৈ আহিবলৈ নিদিয়ে তাৰমানে আৰু সেইকাৰণে বাঁহ বান্ধে এফালে লক্ষ্মীৰ পক্ষ এফালে কৃষ্ণৰ পক্ষ সিফালে মানে দুইটাৰ মাজত ঠেলাই আছা হয় তাত বাঁহডাল ভাগি যায় সেই মানে সেই তাৰ লগত এই হেৰিটো খৰি উৎসৱটো জড়িত হব লাগে খৰি উৎসৱটো খালি চাই থাকিব লাগে কাৰণ এইটো উৎসৱত তেনেকুৱা কৰা হয় জেনেৰেলি অবিভক্ত কামৰূপ জিলা অবিভক্ত কামৰূপত সেইটো কৰা হয় ভঠেলীত মানে তেওঁলোকে কি কৰে দুডাল বাঁহ পোতায় বাঁহডাল চাঁচি চুৰুকি মানে বাঁহ কাটিবলৈ যাওঁতে গা পা ধুই যায় এইবিলাক চাঁচি চুৰুকি নিৰ্দিষ্ট নিয়ম কৰি এডাল দীঘল এডাল চুটি বাঁহ আৰু তাৰপিছত তেওঁলোকে আচলতে বিষ্ণু পূজাই কৰে থাপনা চাপনা পাতি আৰু তাৰপিছত সেই বাঁহডাল মানে উঘালি পেলোৱা হয় আৰু তাৰপিছত মানে আৰু অন্যান্য কিছুমান লোকাচাৰ আছে আৰু কিবা নৱদেৱ দেৱী পূজা কৰে সেৱা জনায় গধূলি সময়ত মানে সেই ভঠেলী ঘৰটো ভাঙি পেলাই ভঠেলী ঘৰ এটা বনায় তেনেকুৱা গতিকে ইফালে ভঠেলী ইফালে সুঁৱৰী উৎসৱ দৰঙৰ আৰু কামৰূপতো সুঁৱৰী উৎসৱ পালন কৰে গোটেইবিলাক বসন্তকালীন লোকোৎসৱেই যিটো বিষ্ণু পূজাৰ নামান্তৰ মাথোন বিষ্ণুক তেওঁলোকে আচলতে বাঁহৰ প্ৰতীক হিচাপে বিষ্ণু আৰু বসুমতীক সংযোগ কৰিছিলে সেইটো এটা প্ৰতীক ৰূপত আৰু সেইধৰণে তেওঁলোকে উপাসনা কৰিছিলে আৰু জনসাধাৰণৰ মাজত এটা পৰম্পৰা আছে যে এই বসন্তকালীন উৎসৱটো যদি তেওঁলোকে ভালদৰে পালন কৰে তেতিয়া হয়তো প্ৰকৃতি শস্য সম্ভৱ হ'ব আৰু তেওঁলোকে ভৱিষ্যতে মানে শস্য উৎপাদিত হ'লে তেওঁলোকে ভৱিষ্যতে ভালদৰে খাই বৈ জীয়াই থাকিব পাৰিব আৰু বিষ্ণুৱে হৈছিলে তেওঁলোকৰ মানে মূল উপাস্য দেৱতা এইটো কথা গতিকে আমাৰ এই ৰঙৰ উৎসৱ ফাকুৱাৰ লগত আমাৰ বহুত লোকৰ জড়িত হৈ আছে বিভিন্ন লোকৰ জড়িত হৈ আছে বিভিন্ন লোক উৎসৱ আস্থা নিষ্ঠা পৰম্পৰা দৰঙত সুঁৱৰী বুলি কয় গণ উৎসৱ পালন কৰে ইয়াতো বৰপেটাটো তিনিদিন ধৰি পালন কৰে এদিন গণ এদিন সুঁৱৰী এদিন আকৌ মানে শেষৰ উৎসৱটো উদযাপন কৰে তেওঁলোকে এতিয়া এই যিবোৰ এতিয়া ধৰি লওক আধুনিক যিটো জীৱন আধুনিক জীৱন যাত্ৰা নতুন নতুন বহুত বস্তু আহিছে আৰু ধৰি লওক মানুহৰ চিন্তাধাৰা মানসিকতা সলনি হৈছে এই আপুনি যিখিনি লোক উৎসৱ অনুষ্ঠানৰ কথা ক'লে এইখিনি আগতে যেনেকে তাৰ যিটো বিশুদ্ধ ৰূপ সেই বিশুদ্ধ ৰূপটো এতিয়াও তেনেকে তেওঁলোকে সংৰক্ষণ কৰি ৰাখিছে নে তাত অলপ পৰিৱৰ্তন আহিছে আচলতে যিহেতু ইয়াৰ সৈতে ধৰ্ম জড়িত হৈ আছে গতিকে তেওঁলোকে কিছুমান নীতি বা আচাৰৰ মাজতে পালন কৰে যেনে পবিত্ৰ সাজপাৰ পৰিধান কৰা গা পা ধুই কৰা বা জাতীয় সাজ পৰিধান কৰা তেনেধৰণৰ কিছুমান তেওঁলোকে কৰে কেতিয়াবা হয়তো উপবাসেও থাকিব লগা হয় যিহেতু যজ্ঞ কৰিব বিষ্ণু যজ্ঞ কৰে গতিকে সেই ৰীতি নীতিবিলাক তেওঁলোকে মানে তেওঁলোকে পৰম্পৰা তাৰমানে চাবলৈ গ'লে এটা কথা ধৰি লওক আমি এই যিটো আমাৰ সংৰক্ষণশীলতা আপুনি সংৰক্ষণশীলতা বুলি ক'লেই চব মানে সকলো সময়তে বস্তুটো বেয়া নহ'বও পাৰে কাৰণ এই যিটো ধৰ্মীয় পৰম্পৰাৰ লগত জড়িত যিখিনি আমাৰ এই সুঁৱৰী উৎসৱেই হওক বা বাঁহ পূজাই হওক বা অন্য কিবা কিবি মানে সুঁৱৰী হওক বা ভঠেলী হওক বাঁহ পূজা নহয় ভঠেলী সুঁৱৰী এনেকুৱা গতিকে এই যিখিনি সংৰক্ষণশীলতা সংৰক্ষণশীলতা যিহেতু ধৰ্মৰ লগত জড়িত এই সংৰক্ষণশীলতাটোৱে সেই যিটো পৰম্পৰা পৰম্পৰাটো সেই তাহানিতে এশ ডেৰশ বছৰ আগতে তেওঁলোকে যেনেকৈ অনুষ্ঠিত কৰিছে এতিয়াও সেইটোৱে চলি আছে গতিকে এই ধৰ্মৰ যিটো ভয় এটা আছে এই ধৰ্মীয় বস্তু গতিকে নাপায় গতিকে এই এইফালৰ পৰা চাবলৈ গ'লে আমাৰ এতিয়া যিটো হাৰত আধুনিক সময়ত যিটো হাৰত আমাৰ ঐতিহ্য পৰম্পৰা আমাৰ যিটো মূল্যবোধ যিটো খহন গৰাখহনি আৰম্ভ হৈছে গতিকে চাবলৈ গ'লে এই ধৰ্মই কিন্তু কিছু ক্ষেত্ৰত এই যিটো সংৰক্ষণশীলতাৰ বাবে কিন্তু আমাৰ সাংস্কৃতিক বা সাংস্কৃতিক জীৱন চিন্তাই হওক বা আমাৰ যিটো লোকজীৱনৰ বহুত দিশ কিন্তু এতিয়া সংৰক্ষণ হৈ আছে আচলতে ধৰ্ম আৰু আধ্যাত্মিকতাৰ প্ৰলেপ দিয়াৰ কাৰণে হয়
লোকোৎসব বিলাক দীর্ঘজীবী হয়েছে আর লোকোৎসব বিলাক দীর্ঘজীবী হওয়ার কারণে আমার সমাজের ভাঙনটো হ্রাস হয়েছে আর যদি এই আধ্যাত্মিকতার প্রলেপটো তার ধর্মীয় প্রলেপটো না থাকলেহেন এইবিল আধুনিকতা যদি সমালেহেন এইবিল আকো বিহু নিচিনাকি মূলর পৰা আঁতৰি গলহেতেন হয় এতিয়াতো বিহু গীতটো যিটো বিশুদ্ধ যিটো বিহু বিহু তাহানিতে যিখিনি বিহু আমি ধৰি লওক নকল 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 ভূঞা তেওঁৰ যি বহাগী যিবোৰ বিহু গীত এতিয়াতো তেনেকুৱা ধৰণৰ বিহু গীত আমিতো বিচাৰি নাপাওঁ মানে মূল কথা হ'ল কি বিহু গীত লোকগীত আৰু ইয়াৰ কোনো অৰ্থ নাই কিন্তু এতিয়াৰ বিহু গীতবিলাক কোনোবা অথৰে নিজৰ নামত লিখে গায় আৰু বিহু গীতৰ মূল সুৰটো হৈছে লোকসুৰ আৰু সেইটো সম্পূৰ্ণ হৃদয় অনুভূতিৰ পৰা অহা সুৰ আৰু আমাৰ যিসকলে পৰিৱেশন কৰে তেওঁলোকে সেইটো সেই অনুভূতিটো অভিনয় কৰি দেখুৱায় গতিকে তাৰ মাজত যথেষ্ট প্ৰভেদ আছে কাৰণ সেয়া লোককবিৰ সহাকবিৰ অন্তৰৰ পৰা বিভিন্ন পৰিৱেশ পৰিস্থিতিত অন্তৰৰ পৰা উন্মুক্তভাৱে ওলাই আহে কিছুমান কথা কোনোবা পানীঘাটলৈ যোৱা ছোৱালীজনী দেখিছে বা মহ চৰাই আছে দূৰৰ পৰা তেওঁ মনলৈ যি ভাৱ আহিছে তাক তাকে কৰিছে তোকে কেনেকৈ পামে প্ৰাণে চলি হোম কেনেকৈ কথা বুলি কৰিছে তেতিয়া আকৌ প্ৰতিতৰ দিছে যে পানী মৰা চললৈ আহিবা খাতলৈ তাতে কম সেইদৰে কথা সেইবিলাকতো একদম সম্পূৰ্ণ মুক্ত কিন্তু সেই মুক্ত প্ৰেমৰ যি চিত্ৰ বিহীনবিলাকত আছিলে আৰু সেইবিলাক চহাকবিৰ গতিকে তাত বৰ্তমানৰ দৰে মানে অলংকাৰ নাছিলে আৰু কীৰ্তিমতা নাছিলে সেইটো কথা ইয়াত যেনেকৈ ধৰা টিপ টপ দেখিলে আহিম বুলি নকবা মাজনী তেনেধৰণৰ কথা তাত ইয়াত নাছিলে সম্পূৰ্ণ আৰ্টিফিচিয়েল গতিকে এই আৰ্টিফিচিয়েল কিতাপ নাছিলে তাত যদি কাৰোবাক ভাল পাইছিলে তাত দেখিবলৈ ধুনীয়া নহ'বও পাৰে তথাপি ভাল পাইছিলে গতিকে তাত মানে চেনেহী লাহৰি বহনা কিবা কিবি শব্দৰে তেওঁ সাৱধানত কৰিছিল তেনেকুৱা কথা হলিকা দাহ তাত তদুপৰি আপোনাৰ কৃষ্ণৰ জন্মভূমিৰ লগত জড়িত সেইকাৰণে বোধহয় এইটো আধ্যাত্মিক সেইকাৰণে এইবিলাকক সংৰক্ষণ কৰি ৰখাত সহায় কৰিছে ইয়াৰ গীতবিলাক লোকগীতেই সাধাৰণ মানুহে গোৱা বা লিখা কিন্তু সেইবিলাক এতিয়াও তেনেধৰণে চলি আছে সেইবিলাকত মানে নতুন মানে মানৰ হাত লগা নাই আৰু আমি পুৰণি হিন্দী চিনেমাটো এই ফাকুৰ গীতবোৰ মানে কিন্তু তাতো কিন্তু আপোনাৰ সেই ৰাধা কৃষ্ণৰ কথাই থাকে কৃষ্ণৰ কথা থাকিবই তাত মানে নতুন মানে আৰু এতিয়া ধৰি লওক নতুন হেৰি গতিকে ভাবক যে এই বস্তুটোৰ লগত মানে ভগৱান বিষ্ণুৰ পূৰ্ণ অৱতাৰ কৃষ্ণ সেই শ্ৰীকৃষ্ণৰ সেইটো কিন্তু ভাৰতীয় আধ্যাত্মিকতা কিন্তু এতিয়াও আপুনি আধুনিক আধুনিক গীত অৰ্থাৎ হিন্দী চিনেমাত এতিয়াও মানে হিন্দী ছবি জগতত এতিয়াও ফাকুৰ লগত জড়িত কিছুমান গীত আছে নতুন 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 গীতিকাৰে গীত ৰচি আছে কিন্তু তাতো কিন্তু আপোনাৰ সেই কৃষ্ণ কৃষ্ণ এতিয়াও আছে কিন্তু কৃষ্ণবাদী মানে হলে চিন্তা কৰিব নোৱাৰি কাৰণ তাৰ সৈতে মহাভাৰতীয় বা মহাকাব্যিক ঐতিহ্য জড়িত হৈ আছে পৌৰাণিক ঐতিহ্য জড়িত হৈ আছে গতিকে পুৰাণ আৰু মহাকাব্যক বাদ দি যিহেতু এইবিলাকৰ সৃষ্টি সম্ভৱ নহয় গতিকে আধুনিকেই হওক বা পৌৰাণিকেই হওক এটা নিৰ্দিষ্ট মাত্ৰাত নিৰ্দিষ্ট পৰ্যায়ত তাৰ পুনৰোল্লেখ থকাটো স্বাভাৱিক কথা স্বাভাৱিক কথা আৰু গতিকে সেইফালৰ পৰা চাবলৈ গ'লে আমাৰ ফাকুৱা ফাকুৱাটো আমাৰ এটা চাবলৈ গ'লে আমাৰ যদি ভাৰতীয় যিটো পৰম্পৰা দি গ্ৰেট ইণ্ডিয়ান ট্ৰেডিশ্যন ভাৰতীয় যিটো মহৎ যিটো পৰম্পৰা সেই পৰম্পৰাটোৰ লগত আমি একেবাৰে ওতঃপ্ৰোতভাৱে সম্পৰ্কিত বুলি ক'ব পাৰোঁ গতিকে আমাৰ ভাৰতীয় মানে ভাৰতীয় জীৱন চিন্তাৰ প্ৰতিফলন ঘটে আচলতে ফাকুৱাৰ যোগেদি বা হোলীৰ যোগেদি ভাৰতীয় পৰম্পৰাৰ সৈতে অসমীয়া জনজীৱন এনেধৰণে সানমিহলি হৈ গৈছে যে বিশেষকে ধৰি লওক নৱবৈষ্ণৱ ভক্তি ধৰ্ম যিটো আনিলে গতিকে সেইফালে চাবলৈ গলে ফাকুৱাই আমাৰ ভাৰত মানে ভাৰতৰ অন্য আমাৰ ভাৰতবোধ জাগ্ৰত কৰাত বেছি সহায় কৰিলে যে আমি অল আৰ ইণ্ডিয়ানছ হয় গতিকে আৰু অসমৰ এইটো মানে বহুতখিনি এটা হেৰি কৰিলে গতিকে এনেকুৱা ধৰণৰ আপোনাৰ গতিকে সেইফালৰ পৰা চাবলৈ গলে এইটো আপোনাৰ সমিলমিলৰ উৎসৱেই সমিলমিল আৰু ইয়াত ধৰি লওক আমাৰ ভাৰতীয় আমাৰ এখন যিহেতু চিকুলাৰ ধৰ্ম নিৰপেক্ষ দেশ গতিকে ইয়াত আমাৰ
এতিয়া কথা হ'ল কি ফাকুৱাটো যদিও হিন্দু উৎসৱ বুলি কোৱা হয় হিন্দু মুছলমান খ্ৰীষ্টান সকলো জাতি ধৰ্ম নিৰ্বিশেষে ইয়াত খেলে গোটেই ভাৰততে খেলে ইয়াত কোনো বাধা নাই গতিকে সেইকাৰণে চাবলৈ গ'লে ধৰি লওক আমাৰ ভাৰতীয় হেৰি জীৱন চিন্তাত এই আধ্যাত্মিকতাই কিন্তু সকলোকে আচলতে আমাৰ ভাৰতীয় জীৱন মানেই আমাৰ সংস্কৃত সাহিত্যৰ যোগেদি আৰু সংস্কৃত সাহিত্যৰ পিছত অন্যান্য আধুনিক ভাৰতীয় সাহিত্যৰ যোগেদি সেই বিভিন্ন স্তৰৰ মাজেদি আহি পেলাই একেবাৰে বৰ্তমানলৈকে সমগ্ৰ অসমীয়া বা ভাৰতীয় জনজীৱন ভেদি আছে আৰু তাক আমি কেতিয়াও আঁতৰাই চাব নোৱাৰোঁ পৃথক ৰূপত চাব নোৱাৰোঁ পাশ্চাত্যৰ কিছুমান প্ৰভাৱে আমাক সন্মোহিত কৰিলেও আমাৰ তেজত যিহেতু ঐতিহ্যৰ পৰম্পৰা সদায় আছে গতিকে ইয়াক বিচ্ছিন্ন কৰাটো সম্ভৱ নহয় গতিকে আমাৰ ফাকুৱা উৎসৱটোৱে আমাৰ সেই আমাৰ মহান ঐতিহ্যলৈ আকৌ মনত পেলাই দিয়ে গতিকে সাময়িকভাৱে ধৰি লওক আমাৰ মানুহ জীৱন চিন্তাত খুব আধুনিক জীৱন চিন্তাত ব্যস্ত থাকিলেও অলপ সময়ৰ বাবে হ'লেও তেওঁলোকৰ সেই আমাৰ ঐতিহ্যলৈ আকৌ তেওঁলোকে ঘূৰি আহে আজিৰ যিটো নৱপ্ৰজন্ম গতিকে গতিকে সেইফালৰ পৰা চাবলৈ গ'লে আমাৰ গোটেই সমাজখনক সেন্দুৰৰ কাৰণে বিশিষ্ট গছ আছিলে গছৰ গুৰি ব্যৱহাৰ কৰিছিলে ঠিক তেনেকুৱা এটা পৰম্পৰা হয়তো ফাকু প্ৰস্তুত কৰিবৰ কাৰণেও আছিলে যিটো আমি এতিয়া হেৰাই গৈছে বা আমি ডিস্কভাৰ কৰিব পৰা নাই আইডেণ্টিফাই কৰিব পৰা নাই হয়তো ধৰি লওক আমাৰ জলবায়ুৰ বাবে নাৰ্জি ফুল কিবা কিবি এইবিলাক শুকুৱাই পেলাই গুৰি কৰি পেলাই ফাকু প্ৰস্তুত কৰিছিলে কোনে জানে হয়তো আছিলে কিন্তু বৰ্তমান আমি ৰেডিমেড বস্তুৰ প্ৰতি বেছি আকৰ্ষিত হোৱাৰ কাৰণে আমি সদায় বজাৰ বস্তুৰ স্বভাৱ পাতোঁ সেইকাৰণে আমি সেইবিলাক বস্তু প্ৰস্তুত কৰি ল'ব পৰা নাই আৰু ধৰি লওক এই ফাকুত ব্ৰজধৰ্মত আপোনাৰ ফুলেৰে ফাকু খেলা যিটো পৰম্পৰা তাৰ মানে নিশ্চয় এইটো কাৰণ মানে তেতিয়া তেওঁলোকে বিশুদ্ধ ফুল ব্যৱহাৰ কৰি খেলিছে ফুলৰ পাহি ফুলৰ পাপৰি কিন্তু সেইখিনি হয়তো কিবা এটা বিশেষ পদ্ধতিৰে শুকুৱাই গুৰি কৰি আৰু দ্বিতীয় কথা হ'ল কি যে এই সত্ৰবিলাকত সত্ৰবিলাকতো পূজা নকৰে অথচ বিভিন্ন ৰঙৰ ফুল তাত মানে ৰোপণ কৰা হয় ফুলৰ বাগিচাও আছে ধুনীয়া ধুনীয়া ফুল আছে কিহৰ কাৰণে আছে সেইবিলাকৰ পাৰ্পজটো বেলেগ হ'ব পাৰে গতিকে আপোনাৰ সৌন্দৰ্যবৰ্ধন এফালেদি সৌন্দৰ্যবৰ্ধন আনফালে তাৰ যিবিলাক মেডিচিনেল গুণ আছে সেইবিলাক তেওঁলোকে ব্যৱহাৰ যিবিলাক প্ৰয়োগ কৰিছিলে তেনেকুৱা হ'ব পাৰে যেনেকে তুলসী তুলসী সকলোতে থাকে কিন্তু তেওঁলোকে পূজাৰ কাৰণে তুলসী ব্যৱহাৰ নকৰে অথচ মেডিচিন হিচাপে তাত ব্যৱহাৰ কৰে তেনেকুৱা হ'ব পৰিৱেশ সংৰক্ষণ নিম গছ থাকে অন্যান্য থাকে সত্ৰবিলাকত বিশেষকৈ এই বকুল গছ অজস্ৰ থাকে সত্ৰ মানে বকুল গছ থাকিবই নাহৰ গছ থাকিবই কিহৰ কাৰণে থাকে সেই ঔষধি গুণযুক্ত কাৰণ থকাটো স্বাভাৱিক ইমান পৰে আমি ৰঙৰ উৎসৱ ফাকুৱাৰ বিষয়ে আলোচনা কৰিলোঁ আমাৰ লগত আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ প্ৰফুল্ল কুমাৰ নাথ আপোনালোকে ইতিমধ্যে ফাকুৱাৰ লগত জড়িত বিভিন্ন দিশৰ কথা গম পালে আৰু নিশ্চয় উপলব্ধি কৰিছে যে ভাৰতীয় পৰম্পৰা ভাৰতীয় জনজীৱন যিটো আমি ভাৰতীয় মহান পৰম্পৰা বুলি কওঁ যিটো মহৎ ভাৰতীয় পৰম্পৰা সেই পৰম্পৰাৰ লগত ফাকুৱা উৎসৱ এনেভাৱে জড়িত যে আজিও আমাৰ ভাৰতীয় হিচাপে আৰু ভাৰতৰ এটা বিশেষ প্ৰান্ত অসমীয়া হিচাপে আমাক সকলোকে উদ্বেলিত কৰি আহিছে গতিকে আজিৰ এই বিশেষ ক্ষণত আপোনালোক সকলোলৈকে ৰঙৰ উৎসৱৰ আন্তৰিক শুভকামনাৰে আজিলৈ এৰিছোঁ ছাৰ নমস্কাৰ